মণিপুরৰ পৰা আজি অসমলৈ আহিল আৰু চাৰিটা মৃতদেহ লাহৰিঘাটৰ দেৱজিৎ ফুকন আৰু আকাশ লৰমৰ দেহ স্বগৃহত। সাত বছৰীয়া কন্যাৰ দাঁত দুপৰি অকামিলা, উন্নত চিকিৎসাৰ বাবে লাগে বহু টকা, আৰু এই টকাখিনি ঘটিবলৈকে মণিপুৰত শ্ৰমিক হিচাপে কাম কৰিবলৈ গৈছিল দেৱজিৎ ফুকন। কিন্তু আজি বন্ধ কভিনত শীতল দেহাটোহে লাহৰিঘাটৰ খোৱা গোহাঁইবৰী গাঁৱলৈ ঘূৰি আহিল। কান্দি কাটি আউলি বাউলি হৈ পৰিছে পত্নী, হাতৰ ফুলপাহো কফিনত দিয়াৰ শক্তিখিনি হেৰুৱাই পেলাইছে পত্নীয়ে। আজি সৎকাৰ কৰা হ'ল দেৱজিৎ ফুকনক। দেৱজিৎ ফুকনৰ জন প্ৰয়োজনীয়তা বহুত আছিল, তথাপিও চৰকাৰে যিমানখিনি পাই যাতে সিমানখিনি আগবঢ়াব পাৰে, তাক লৈ আমি চৰকাৰক বহুত অনুৰোধ জনাইছোঁ। দেৱজিৎ ফুকনৰ ছোৱালীজনী বৰ্তমান অসুস্থ হয় আৰু তেওঁ জন্মৰ পৰাই ইমান মানে কিবা শক্তিশালী দিনা নহয়, সৰুৰ পৰাই তেওঁ দাঁতকেইটা নোহোৱা হৈ আছে। তথাপিও যি হ'ব নলগা আছিল হৈ গ'ল, সেইখিনি সেইবোৰ চাই যাতে চৰকাৰে যিমানখিনি পাৰে আগবঢ়ায় সেইখিনিলৈকে চৰকাৰলৈ বহুত অনুৰোধ জনাইছোঁ। আঠখন চিতা জ্বলিল তিনিদিনত লাহৰিঘাটত, আকাশৰো আশা হৈ ৰ'ল অপূৰ্ণ। ভাৰতীয় সেনাবাহিনীত ভৰ্তি হোৱাৰ মন আছিল লাহৰিঘাটৰ আকাশ লৰমৰ। এবাৰ পৰীক্ষা দি সফল হোৱা নাছিল, আকৌ পৰীক্ষা দিয়াৰ মন আছিল আকাশৰ। কিন্তু ঘৰখনো চাব লাগে, চাব লাগে বৃদ্ধ পিতৃ মাতৃকো। মণিপুৰত কাম কৰি উপাৰ্জন কৰিবলৈ গৈছিল আকাশ, ঘূৰি আহিল নিৰ্জীৱ দেহটো। জ্বলিল আকাশ লৰমৰ চিতা, নলবাৰীৰ বৰাজুলৰ ৰাজুৱালীও ঘূৰি আহিল, কিন্তু কেৱল দেহটোহে। ডেৰ মাহৰ আগতেই ঘৰৰ পৰা গৈছিল ৰাজুৱালী, ঈদত পুনৰ অহাৰ কথাও দিছিল। ন বছৰীয়া ল'ৰাটোক এখন চাইকেল কিনি দিয়াৰ কথা দিছিল। আঢ়ৈ বছৰীয়া আৰু এটি পুত্ৰ আছে ৰাজুৰ, আছে পত্নী আৰু মাতৃও। মণিপুৰত ৰেল বিভাগৰ ঠিকাদাৰৰ অধীনত মহৰী হিচাপে কাম কৰিছিল ৰাজুৱালীয়ে। ৰাজুৰো জানাজা হ'ল, ঈদত আৰু নাহে ৰাজু, চাইকেলখনো দিয়া নহ'ল পুত্ৰক। আগমনীৰ কমলেশ তালুকদাৰৰ ঘৰটো কেৱল চকুলো। ৰেল বিভাগৰ অভিযন্তা কমলেশৰ দেহটোও আহিল, গৰ্ভত এটা আশা কঢ়িয়াই আছিল কমলেশৰ পত্নীয়ে। ডেৰ বছৰৰ পূৰ্বে বিয়া পাতিছিলহে, কিন্তু আশাবোৰ আশা হৈ ৰ'ল। আগমনীৰ কালদুৱাৰ এই ঘৰখন হৈ পৰিল কমলেশবিহীন। মণিপুৰত উদ্ধাৰ হ'ল লাহৰিঘাটৰ ৰামু ফুকন আৰু জন্তি বৰদলৈ মৃতদেহ। বুধবাৰেহে ঘৰলৈ অহাৰ সম্ভাৱনা দুয়োৰে দেহ। লাহৰিঘাটৰ ছজনৰ এতিয়াও সন্ধান নাই। মণিপুৰত কাম কৰিবলৈ যোৱা লাহৰিঘাটৰ ছজনৰ এতিয়াও সন্ধান পোৱা নাই। বীমা কৰোৱা হৈছিল নে এই শ্ৰমিকসকলৰ? এক সূত্ৰই দাবী কৰা মতে ঠিকাদাৰে ৰেল বিভাগত কাম কৰা এই শ্ৰমিকসকলৰ বীমা কৰোৱা নাছিল। আৰু যদি এয়াই হয় তেনেহ'লে উলংঘা হৈছে শ্ৰম আইন। দুখবোৰ বুকুতে লৈ থকা এই দুখীয়া পৰিয়ালকেইটাক এতিয়া কোনে চাব? এনেকৈ ভাগে সপোন, এনেকৈ ছিগি বান্ধোন। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।